গৰু ভক্ষণ কৰি হগুনৰ মৃত্যু ঘটিছে হদিয়াৰ ঘটনা হদিয়াৰ ঘোৰমুৰা উলনি পথাৰৰ মৃত্যু ঘটিছে 28 টাকৈ হগুনৰ সোমবাৰে নিশা উদ্ধাৰ হৈছিল 8টা মৃত হগুন আৰু এতিয়া পথাৰত পৰি আছে 20 টাকৈ মৃত হগুন অকুষ্ঠ অৱস্থাত উদ্ধাৰ কৰা হৈছে 9টাকৈ হগুন ঘটনা কেন্দ্ৰ কৰি অঞ্চলজুৰি অব্যাহত আছে তীব্ৰ চাঞ্চল্য আৰু ঘটনাৰ উচিত তদন্তৰ দাবী জনাইছে স্থানীয় লোকে পুনৰ মৃত গৰু ভক্ষণ কৰি হগুনৰ মৃত্যু ঘটিছে হদিয়াৰ ঘোৰমুৰা উলনি পথাৰত মৃত্যু ঘটিছে 28 টিকৈ হগুনৰ 18 আৰু 19 জানুৱাৰীত আমাৰ হগুন কেইটামান মৰিছিলে 34টা হগুন আৰু 9টা হগুন আমাৰ ভাল হৈ গৈছিলে সেই সময়তে এইটো ধুলিজান গাঁও পঞ্চায়তৰ আমাৰ গাখীৰবিটি গাঁও পঞ্চায়তৰ ধুলিজান গাঁৱত আমাৰ তালাব ৰেঞ্জৰ অন্তৰ্গত সেইখিনি দুখ মাৰ নাযাওঁতে পুনৰ আমাৰ শদিয়া সমষ্টিৰ আমাৰ শদিয়া মহকুমাৰ এই কুণ্ডিল গাঁও পঞ্চায়তৰ ঘোৰমুৰা কবিবাগান গাঁৱৰ এই পথাৰখনত পুনৰ আকৌ 20টা হগুন মৃত্যু হ'ল উত্তৰাখণ্ডৰ প্ৰলয়ত সন্ধানহীন হৈ আছে এতিয়া অসমৰ তিনিজনকৈ যুৱক সন্ধানহীন হৈ আছে কামপুৰ উত্তৰ চাংচকীৰ দুই ভাতৃ উত্তৰাখণ্ডত কৰ্মৰত আছিল অমৰজ্যোতি দাস আৰু কমল দাস আৰু সন্ধানহীন হৈ আছে লগতে সুশান্ত ডালু নামৰ আন এজন ব্যক্তিও হোজাই জিলাৰ কাকিত ঘৰ সুশান্তৰ অমৰজ্যোতি দাস আৰু কমল দাসৰ সম্পৰ্কীয় সুশান্ত তিনিওজন যুৱক অসমৰ কিন্তু উত্তৰাখণ্ডৰ যিধৰণৰ এটা প্ৰলয় নামি আহিছে জলপ্ৰলয়ত এই তিনিজন যুৱক এতিয়াও নিখোজ হৈ আছে উত্তৰাখণ্ডৰ জলপ্ৰলয় আৰু উত্তৰাখণ্ডৰ জলপ্ৰলয়ত ইতিমধ্যে প্ৰায় যি আশংকা কৰা হৈছে যে প্ৰায় 200 লোকৰ হয়তো তাত মৃত্যু ঘটিছে আৰু এই মুহূৰ্তত 18গৰাকী লোকৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে এটা ভয়ানক পৰিস্থিতিয়ে বিৰাজ কৰে উত্তৰাখণ্ডৰ প্ৰলয়ত সন্ধানহীন হৈ আছে লগতে অসমৰ তিনিজনকৈ যুৱক সন্ধানহীন হৈ আছে কামপুৰ উত্তৰ চাংচকীৰ দুজনকৈ ভাতৃ উত্তৰাখণ্ডত তেওঁলোক কৰ্মৰত আছিল অমৰজ্যোতি দাস আৰু কমল দাস দুই ভাতৃ আৰু ইফালে তেওঁলোকৰে আন এগৰাকী আত্মীয় বুলি জানিব পৰা গৈছে সুশান্ত তেওঁলোকৰ সম্পৰ্কীয় কোনো লোক সন্ধানহীন হৈ আছে সুশান্ত ডালু নামৰ ব্যক্তিগৰাকীও পৰৱৰ্তী খবৰ কৃষি আইন আৰু কৃষকক লৈ ৰাজ্যসভাত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ মন্তব্য কৃষি আইনে ক্ষুদ্ৰ খেতিয়কক সহায় কৰিব বুলি মন্তব্য কৰিছে প্ৰধানমন্ত্ৰীগৰাকীয়ে আন্দোলনজীৱীসকল ভাৰতৰ উন্নতিৰ প্ৰতিবন্ধক আখ্যা দি বিদেশী ধ্বংস